মই ইয়াত কেবাবাৰো আমি ৰাইজক আলোচনা কৰিলোঁ, তাৰপিছত আমি প্ৰত্যেক আমাৰ ইয়াত প্ৰশান্ত বুলি ল'ৰা এজন থাকে ইলেক্ট্ৰিকেল, তেখেতে দায়িত্বত থাকে, আমি ৰাজীৱকো কৈছিলোঁ, তেখেতে কৈছে মোৰ দায়িত্বত নপৰে, প্ৰশান্ত দায়িত্বত পৰে। প্ৰশান্তক আমি বাৰে বাৰে ফটো মাৰি ক'লোঁ যে আমি এইখিনি আমি তেখেতক জনাইছোঁ যে এই আপোনাৰ খুঁটাটো থকাৰ কাৰণে আমাৰ গোটেই কপোহা গাঁৱৰ এই এটা মেইন পথ বুলিয়ে ক'ব লাগিব। তো বিভিন্ন ধৰণৰ সময়ত আমাৰ স্কুলৰ ল'ৰা ছোৱালী আদি কৰি ৰাতি মানে ইয়াত আন্ধাৰকাৰ হৈ থকা সময়তো আমাৰ ইয়াত খুঁটাত বহুতো মানে চাইকেল টাইকেল পৰে কেতিয়াবা, আৰু লগতে আমাৰ 108খন আহোঁ বুলি ক'লে এইডোখৰতে ৰখিবলগীয়া হয়, এইফালে পাৰ হ'ব নোৱাৰে। তো এনেকুৱা অসুবিধা হোৱাৰ কাৰণে আমি ইমান জনোৱাৰ পিছতো তেখেতলোকে মানে কোনো গুৰুত্ব সহকাৰে কথাষাৰ লোৱা নাই। কিমান মানুহ অহা যোৱা কৰে আমাৰ টোটেল আমাৰ গাঁওখনত 1200 মানুহ আছে, আৰু দহাই সকামে আমাক এই পথটো আমাক দৰকাৰে আছে। মানে এই পথটোত আমাৰ এই আগলৈ আমাৰ গোটেই গাঁৱে গোটেইখন আমাৰ ঘূৰণীয়া গাঁওখন, আৰু এই গাঁওখনত প্ৰতিটো ক্ষেত্ৰতে আমাৰ এই ৰাস্তাটো প্ৰয়োজন হয়। আমাৰ বিয়া সবাহ মানে গাড়ীবিলাক আহিবই নোৱাৰে এইফালে। বিদ্যুৎ বিভাগে অভিযোগ দিয়াৰ পিছত তেওঁলোকে কি ক'লে? তেখেতে যাম বুলি কয়, কিন্তু আজিলৈকে তেখেতলোকৰ মানে অৱহেলাৰ কাৰণে আজিলৈকে এনেকৈ পৰি আছে। আৰু এতিয়া এই খুঁটাটো এতিয়া নহয় নহয়, এইটোতো সেই তাহান দিনৰ পৰাই তেনেকৈয়ে আছে, সদায় কমপ্লেইন কৰি থাকে। ভালেমান কষ্ট হয় আমাৰ যান বাহনটো নাহে, আমাৰ বেমাৰী গ'লে আমাৰ গাড়ীখন ঘূৰাবলৈ অসুবিধা হয়। বহুত দিনৰ পৰা তেনেকৈ হৈছে আৰু। শাস্তি পোৱা যায়, অভিযোগ দিছিলে নেকি? অভিযোগ আগতে দিয়া আছিলে, আজিলৈকে বিদ্যুৎ বিভাগৰ কোনো নাই হোৱা, আজিলৈকে কেইবাবাৰো দিয়া হ'ল, নাই হোৱা মানুহ কি কয়, ক'লে কি কয়, ক'লে যাম গৈ আছো বুলি তেনেকে কয়, আজিলৈকে আহি আছে নাই অহা, কি কৰিম।